Guys, welcome back to my mommy's Aika YouTube channel. Apunaluk khokoluke more onyati video loy sakatam janaiso. Ahokoru khokolure bhal aru apunaluke ahokoru video bor apunaluke sai bhal pabo. Ekarone apunaluk ahokor magolokot share koribo khuju. Bahut din ma video dia nai. Bhabilu aji video diu nahole aru kenekoi hobo. Eitu karone aji hoise me 1 tarikh bhabilu bhabise ekarone aji diu karon kali eid হওয়ার কথা আছে যদি হয় নে নহয় সেইটো কম নাপা যদি হয়তো ভালে কথা আজি মানে পিঠা বনাবলৈ চাউল ভিজাই থৈছে মায়ে গুড়া খুন্দিব লাগিব তাৰপিছতে পিঠা বনাম এতিয়া ভাবিলে আপোনালোকৰ লগত শেয়াৰ কৰোঁ কি কৰোঁ কি নকৰোঁ কামটো গোটেই কমপ্লিট হৈছে বাৰু ৰুম চুম চাফা কৰা এইবিলাক সব কমপ্লিট হৈছে এতিয়া চাওক কি কৰোঁ আপোনালোকৰ লগত শেয়াৰ কৰিম চাই লাগিব ভিডিঅ'টো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ নাৰিকল নাৰিকল আমি গুড়া খুন্দিবলৈ কৈছে মই নাৰিকল ভাজি থওঁ তাৰপিছত আহিলে কি বনাম আৰু পিঠা ভাজি থৈ দিলে টেনচন নাই যেতিয়া এতিয়া বনাব পাৰি সেইটো কাৰণে আৰু এতিয়া ভাজি দিছোঁ গৰম হ'বলৈ চাৰে তিনিটা বাজিছে মই এতিয়াই লগ পাইছোঁ কাৰণ এতিয়া মই তাৰ যোগাৰো কৰিব লাগে আৰু ইফালে মই ভজা পিঠা বুলি কওঁ আপোনালোকে কি পিঠা কয় নাজানো কিছুমানে উহা পিঠা কয় চাগে এইটো হৈছে মিঠাই দিয়া গুড় মিঠাই দিয়া পিঠাটো মই দেখাইছোঁ অলপ গোট মাৰিছে মানে মই কেতিয়াবা সানি থৈছোঁ এতিয়া বনাম যিহেতু আৰু অলপ হ'লে কথা ভাল হয় আৰু মিঠৈ গৰম হ'বলৈ দিছোঁ ইয়াতে মই ঘিউ 1 চামুচ দিছোঁ মিঠাই দিছোঁ পানী
Hello guys, good morning. Aru Eid Mubarak. Apnalok sokoloke Eidor bahut bahut khubeshcha rakhen. Aro ei Eidor namaz sokolore mona rakha purno hok. Ebar jete bhalkoi namaz puribo parise hetu bhal lagise. Etu karone karon joa du bosor hoyto namaz puribo pora nai. Ghorote puribo laga hoyse. Etu karone moi etia namaz porim 4ta bajise. Tapatuya hilo, ahitia, namas boy can have another lot of bites. Say goodbye, or who'd come as it? For our husband, Halea, and our best to take a box, I will have to start in my room for who will let you. Say goodbye.
Complete koi kene dekhai aisu karon mo mobile dot jolly memory full hoi jay hetu karone sai thakibo room complete kharibo ase okol ekhini baro moi ia porthai thaisu ne ekhonor mur unor banwano hol mo banam to banwano hol aro I will provide a silo. I do what I do. I am a boiler. I am a little bit of a little. I'm going to go to the house.
তেইট খাবাইছে ই গেল লোকাল ব্লগ ভাল লাগিছে মাসিমা বেগম সেইটো হেল্ল' গাইজ কি খবৰ সকলোৰে ভাগৰ গীত সকলোৰে ভালে ভালে গ'ল আমাৰো গ'ল কিন্তু এইটিত ভালকৈ নালাগিল কাৰণ বিয়াৰ আগতে এইটোতো বহুত বেলেগ ফূৰ্তি আছিলে এতিয়া বাৰু কাম চাম কৰিবলৈ সকলোৰে হ'ব এইটো আৰু মোৰ বুলি নহয় চবৰে এনেকুৱা এতিয়া ভাবোঁ হ'লেও ভিডিঅ'টো এণ্ড কৰোঁ বহুত বেছি ভাগৰ লাগি আছে কাৰণ মানুহ আহি আছে এনেকৈ চাহ দিয়া এনেবিলাক কৰি থাকিব লগা হৈছে সেইটো কাৰণে এতিয়া ভিডিঅ'টো এণ্ড কৰোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব ধন্যবাদ।